Hello friends, Directorate of Health Services Assam अर्थात DHS और second phase अर्थात return restore कारणे admit card तो आए गए से एड admit card अपने किए दर download करिवो आजीर video तो खंपोन आलोचना करें अखमोर बा भारत और अन्य राज्य लोगों दे अखमोर जिकनो सवाल करे सकुरे daily update वाबले more channel रो subscribe करो अरो friends को share करो DHS Assam जेटो recruitment आसिले है आसिले grade 4 और कारणे recruitment अरो एटो সহায়কটা পোস্টৰ কাৰণে আছিলে এডো ফার্স্ট ফেজটো হৈ গৈছে এগজামটো এতিয়া সেকেন্ড ফেজ অর্থাৎ রিটেন টেস্টটো হ'ব এই রিটেন টেস্টৰ এডমিট কার্ডটো যেটো আছে হেয়া আজি অর্থাৎ 25 তারিখে এডো এডমিট কার্ড উলাই যাব আজি সন্ধিয়া 4টাৰ পৰা আপুনি এডো এডমিট কার্ডটো পাই যাব এডমিট কার্ডটো আপুনি ডাউনলোড কৰিব ইয়াৰ যেটো ওয়েবসাইট আছে dhs.assam.gov.in এইটো ওয়েবসাইটত গৈ আপুনি আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো মাৰি দিলে ইয়াৰ এডমিট কাৰ্ডটো ওলাই আহিব দেখক ইয়াৰ এগজামটো হ'ব কোন তাৰিখে এডমিট কাৰ্ড ওলোৱাৰ পিছত আপোনাৰ যেটো এগজাম হ'ব 1 মাৰ্চ 2020 চনত এইটো এগজামটো হ'ব হেয়া হ'ব ৰিটেন টেষ্ট আৰু গুৱাহাটীত এইটো এগজাম হ'ব গতিকে এইটো এগজামৰ কাৰণে যেটো এডমিট কাৰ্ড আজি আবেলি 4টাৰ পৰা আপুনি পাই যাব সেইটোৰ ওয়েবসাইটত তাৰ পৰা গৈ আপুনি এডমিট কাৰ্ডটো ডাউনলোড কৰক এগজামৰ কাৰণে প্ৰিপাৰেশ্যন কৰক এইটো যেটো সেকেন্ড ফেজ হয় ওএমআৰ বেসড ৰিটেন টেষ্ট হ'ব গতিকে এইটো অলপ টান আহিব পাৰে যেটো ৰিটেন টেষ্ট ইয়াৰ কাৰণে ভালকৈ প্ৰিপাৰেশ্যন কৰক টোটেল 600টা পোষ্ট আছে ইয়াতে গ্ৰেড 4ৰ আৰু এই পোষ্টকেইটা হৈছে আপোনাৰ ইয়াতে চাওক পোষ্টকেইটা কি কি হয় ইয়াৰ পোষ্টকেইটা হৈছে ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল নাইট চকীদাৰ পিয়ন আৰু ডাৰ্ক ৰুম এটেণ্ডেণ্ট এইকেইটা পোষ্টৰ কাৰণে এগজামকেইটা হৈ আছে গতিকে আপুনি এগজামটো ভালকৈ দিয়ক অল দ্য বেষ্ট ফৰ ইয়াৰ এগজাম চ' আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংক ইউ